হেল্ল' এভৰিৱান, কি খবৰ? আপোনাৰ সকলোকে মোৰ অন্য এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। আজি ৰাতিপুৱাই উঠি ভাবিলোঁ ৰুমটো অলপমান চাফ চিকুণ কৰোঁ। সদায় কাপোৰ ধুৱে, তথাপিতো আজিও ভাবিলোঁ অলপমান পৰিপাতি কৰি ৰাখোঁ আৰু ধুই দিওঁ। আৰু গৰমত যিমানে আপুনি ৰুমটো পৰিপাতি কৰি ৰাখিব, সিমানে আপোনাৰ ৰুমটো ঠাণ্ডা হৈ থাকে আৰু মন চনবিলাকো ভাল হৈ থাকে। আৰু বেছি লেতেৰা পেতেৰা হৈ থাকিলে বা ধূলি বালি লাগি থাকিলেও গৰমটো বেছি হয়। তো সেইকাৰণে আজি পূৰা একদম গোটেই কাপোৰবিলাক বিচনা চাদৰ পৰ্দা চৰ্দা চব ওলাই কিনে ধুলোঁ। আৰু সৰু ল'ৰা ছোৱালী থকা ঘৰততো জানেই কিমান কাপোৰ ওলায়। তাৰপিছত এয়া দেউতাই আনিছিলে ৰাতিয়ে মাংস। তাৰপিছত মাংসখিনি ধুই পখালি আলু চালু পিঁয়াজ চিয়াজ কুটি বনাব ল'লোঁ। দিনৰ ভিডিঅ'খিনি নবনালোঁ, কাৰণ দিনত কাপোৰ চাপোৰ ধুই উঠি ৰুমটো চেফ চাফোন কৰাৰ পিছত ভিডিঅ' বনাব পাহৰিও গ'লোঁ আৰু সময়ো নিমিলিলে। সেইকাৰণে ভিডিঅ' বনোৱা নহ'ল, একেবাৰে ৰাতি ভিডিঅ'টো বনাইছোঁ। আৰু মই আজি বহুদিনৰ মূৰত ব্লগ দিয়া আৰম্ভ কৰিলোঁ যোৱাকালিৰ পৰা। আগতে দিয়া নাছিলোঁ, ভিউজ চিউজ নাহে যিহেতু, সেইকাৰণে মনো নাযায়। যেতিয়া লাইক কমেণ্ট শ্বেয়াৰবিলাক আহি থাকে তেতিয়া ভিডিঅ' চিডিঅ' বনাবৰ কাৰণে ভালো লাগে। আৰু নাহিলে ডাউন পৰি যায় মনটো। মোৰো তেনেকুৱাই হৈছে, মোৰো মনটো ডাউন পৰাৰ নিচিনাই হৈছে। এতিয়া ভাবিলোঁ নহয়, সদায় ভিডিঅ' ব্লগ আপলোড দিবই লাগিব, তেতিয়াহে মোৰ চেনেলটো গ্ৰ'থ হ'ব। আৰু আজি ভাবিলোঁ মই মাংস বনোৱা ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। মই কেনেকৈনো বাৰু ব্ৰইলাৰ মাংস বনাওঁ। সকলোৱে বাৰু ব্ৰইলাৰ মাংস বনাব জানেই, তথাপিতো চবৰে বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ ধৰণৰ থাকে। তো আপোনালোকে বেলেগ ষ্টাইলত বনায়, মই বেলেগ ষ্টাইলত বনাওঁ। তো এদিন মোৰ বনোৱা ষ্টাইলতো বনাই খাই চাব, কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। মোৰো প্ৰায় মাংসখিনি আধা আধি সিজিলেই। এতিয়া মই মছলা দি কিনে ঢাকনি মাৰি দিছোঁ। তাৰপিছত অলপ দেৰিকৈ যেতিয়া অলপ আধা সিজাৰ নিচিনা হৈ যোৱাৰ পিছত মই পানী দি দিম। এতিয়া মাংসখিনি মই এনেকৈ দুবাৰ তিনিবাৰমান পানী দিওঁ, তেতিয়া মাংসখিনি ঢিলাৰ নিচিনা হয়। মই একেবাৰে পানী দি নিদিওঁ, অলপ অলপ পানী দি কিনে মাংসখিনি মই আগতে সিজাই লওঁ। তাৰপিছত আৰু মই ব্ৰইলাৰ মাংস বেছি জুলীয়া টাইপ নবনাওঁ, অলপ গ্ৰেভি টাইপ বনাই কিনে খাওঁ। আৰু অকলে যিহেতু মই বেছি আঞ্জা নালাগেও, তো সেইকাৰণে আজি মাংসখিনি মই খাই পিছে বেয়া পোৱা নাই, ভালেই লাগিছে। আপোনালোকেও এনেকৈ এদিন বনাই খাই চাব মোৰ পদ্ধতিটোত। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। বাই বাই।